নমস্কাৰ, মই ঋতুপনে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি মোৰ সৈতে আছে ময়ন জন্দা আৰু তেওঁ একাধাৰে কণ্ঠশিল্পী, গীতিকাৰ, অভিনেতা আৰু আজি মোৰ কাষতে বহি আছে আৰু কথা পাতিম, গীত শুনিম, তেওঁৰ মনৰ কথা জানিম। চ' বলকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এয়া মোৰ কাষতে আছে ময়ুদা। ময়ুদা, মোৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছো। ধন্যবাদ। মই প্ৰথমে সুধিম যে আপোনাৰ একদম প্ৰথমে সুধি লৈছো যে আপোনাৰ নামটোতো যিহেতু কলোৱে মই, আপোনাৰ এড্ৰেছটো অলপমান জনাই দিয়ক দৰ্শকবৃন্দৰ কাৰণে। মোৰ এড্ৰেছটো ক'বলৈ গ'লে মই সমষ্টি 3খন। মোৰ গড় আপোনাৰ তোমাৰ ৰাজগড়ৰ পৰা অলপ সোমাই আহি ধোৱা পথাৰ বুলি কয় গাঁওখন। চ' মই প্ৰথমে সুধি ল'ব বিচাৰোঁ যে আপোনাৰ যিহেতু আপুনি গীত গায়, লিখে নিজে আৰু অভিনয় কৰে, কিন্তু মই বিশেষকৈ আপোনাক মানে চিনি পাওঁ প্ৰথম পৰা আপুনি মানে কণ্ঠশিল্পী হিচাপে। প্ৰথমে মই কণ্ঠশিল্পী হিচাপে চিনি পাইছোঁ। মই প্ৰথমে সুধিম যে আপোনাৰ সংগীতৰ জগতখনত মানে কেনেকৈ আহিল, কেনেকৈ মানে আৰম্ভণিটো কেনেদৰে হ'ল আৰু কেনেধৰণে চলি আছে অলপমান জনাই দিওঁ। ক'বলৈ গ'লে আগতে সৰুতে খুব হুঁচৰি গাইছিলোঁ, বিহু গাইছিলোঁ, এই খুব হুঁচৰি গাওঁ গাঁৱৰ ঘৰে ঘৰে। তাৰপৰা দুজনমান আমাৰ মানে কি ওচৰতে আমি বিহু টিম এটা খুলিছিলোঁ দেই, আমাৰ খোলা আমাৰ ভাইটিয়ে খুলিছিল। তাৰপৰা সেই তাত কি বুলি কয় যোনকেইজনে শিকাবলৈ আহিছিলে মই খুব গান গা গান গা বুলি কয়, মই তেতিয়া মই বিহু গান গাওঁ, বিহু খুব ধুনীয়া বিহু গাওঁ, পুৰণি বিহু অবিহু বিহু গাওঁ, তো গান গাচোন বুলি কয় তো গাওঁ আৰু। তাৰপৰা তেওঁলোকে প্ৰথম মোৰ কণ্ঠটো প্ৰথম চিনাকি কৰাই দিছে আমাৰ, তই যে কেছেটত গান গাবগৈ পাৰিলে গাব, তেওঁলোকে প্ৰথম মোক চিনাকিটো দিলে আমাৰ মোৰ কণ্ঠটোৰ লগত। মই আগতে ইমান এই কি বুলি কয় কেছেটত গান গাম বুলি ভবা নাছিলোঁ আৰু, তেওঁলোকে জোৰ কৰা জোৰ কৰাৰ কাৰণে এজন হৈছিলোঁ দেৱ, এজন হ'ল ৰঞ্জিত, সিহঁতৰ দুটামান ল'ব লাগিব যিহেতু সিহঁতৰ কথা উলিয়াইছোঁ যেতিয়া পাতনিটো পাহৰি গ'লেও মোৰ বেয়া হ'ব। তেতিয়া মানে সেই তেনেকৈ চিনাকি কৰাই দিলে। তাৰপিছত সেইটো কণ্টেক্ট কৰি পিনি তাৰপৰা লাষ্টত গৈ দেৱেন গগৈক লগ পালোঁ, চৰাইপুঙৰ দেৱেন গগৈ। আৰু দেৱেন গগৈক লগ পাই 2012 চনত সেই দেৱেন গগৈয়ে কি বুলি কয় মোক ডিব্ৰুগড়লৈ লৈ গ'ল, ডিব্ৰুগড় বাণীপুৰ ষ্টুডিঅ' এটা আছে, এন ষ্টুডিঅ' নেকি নামটো, তাত প্ৰথম জীৱনৰ প্ৰথম গানটো মানিবন্ধন কৰিছোঁ জোনাকৰ এটি নিশা বুলি। এলবামটোৰ নাম আছিলে জোনাকৰ এ নিশা আৰু টাইটেল চংটো মোৰ গানটো আছিলে, মই লিখা মই কণ্ঠ কৰিছিলোঁ গানটো। তো সেই গানটো তেনেকৈ পাতনি আৰম্ভ কৰিলোঁ জীৱনত। ছেকেণ্ড গানটো হ'ল তোমাৰ সেইটো আমাৰ চৰ্চা ককাইদেউ ৰমেন দানক দি আৰু ককাইদেউ আৰু মই লিখিছিলোঁ, খুব কৰিছিলোঁ মই গোটেই লিষ্টখিনি লিখি দিছিলোঁ। তাৰপৰা তেনেকৈ আৰম্ভ কৰি আজিলৈকে কৰি আছোঁ কাম। মই দা যিহেতু গীতৰ কথা পাতি আছোঁ, দৰ্শকবৃন্দই শুনিবলৈ বিচাৰিব, সেইবাবে এটি গীতৰ কলি প্ৰথমে আপুনি নিজে লিখা বা নিজে নিজৰ মানে এটি গীতৰ কলি শুনি ল'ম। গান বুলি ক'লে প্ৰথম গানটো গাইছোঁ জীৱনৰ প্ৰথম বাণী বচন কৰা গীতটি, গানটো এনেকৈ আছিল জনা কৰে এ তিনিখা দূৰণিৰে এটি তৰা, ও জোনা করে এটি নিশা দূরণিরে এটি তরা, উরু উরু করে মন অজানিতে তোমালে মন তো পরে। এটি কলি গাই দিলো। আপুনি যিহেতু কলে ৰমেন দানহদাৰ লগত নিজে মানে লগতে গান লিখিছে আৰু তেনেধৰণৰ মানে কাৰ কাৰ লগত কাম কৰিছে আৰু টোটেল মানে আজিলৈকে কিমানটা গান ৰেকৰ্ড কৰিছে বা লিখি উলিয়াইছে আৰু কিমানখিনি লিখি থকা বৰ্তমানেও আছে যিকেইটা হয়তো অতি সোনকালে ৰিলিজ হ'ব তাৰ বিষয়ে অলপমান জনাই দিয়ক। এতিয়ালৈকে গান মোটামুটি মই বেছি গোৱা নাই বাৰু, তথাপিতো গীতৰ কাম কৰিছোঁ তোমাৰ আমাৰ মৰাণৰ ভৰত শইকীয়া দাৰ লগত,
তেখেতে এটা মিউজিক কৰিছিলে এই ইক্সাউলা গানটো তেখেতে কৰিছিলে সংগীত তাৰপৰা মিক্সিং মিক্সাৰ মাষ্টাৰিং কৰিছিলে আমাৰ চৰ্দাৰ অসমৰ জনপ্ৰিয় সংগীত শিল্পী উজ্জ্বল আৰংদাই তাৰপৰা গীতটো সেই গীতটি মোৰ লগত কথা আৰু সুৰ আমি দুইজনে কৰিছিলোঁ ৰমেন দানক তেখেতৰ নামটো নল'লে মোৰ ভুল হ'ব হয় শ্ৰদ্ধাৰ ব্যক্তি মোৰ ককাই নিচিনা আৰু তেওঁলোকৰ লগত কাম কৰিছোঁ তাৰপিছতে মোৰ বন্ধু বি এন ডিয়ে এটা গান দুটা গানৰ মিউজিক কৰিছিলে তাৰপিছতে এতিয়া আহিবলগীয়া গান এটা বন্ধু দীপাংকৰ ডিঙিয়া আৰু এটা এটা গান দীপন্ধু দীপাংকৰ গগৈ হয় তাৰ যোৱা বছৰ এটা গান কৰিছিলোঁ টঙালী টঙালীটো মিউজিক কৰিছিলে সংগীত শিল্পী পৰকজ্যোতি দিহিঙীয়া নামঘৰ আৰু মিক্স এণ্ড মাষ্টাৰিং কৰিছিলে মোৰ বন্ধু লক্ষ্যজিৎ বৰুৱা আৰু বাঁহী বজাই আছে বাঁহীবোৰ বাঁহীটো বাঁহী বজাইছে অনিত্য খুব ধুনীয়া বাঁহী বজায় সি বজাইছে আহিবলগীয়া গীত ৰ বিহুত আহি আছে খুব বেছি বিহু বহাগ বিহুৰ আগে আগে ৰিলিজ মুক্তি কৰিম আৰু তাৰপিছত লিখি থকা ভৱিষ্যতে আহিবলগীয়া আৰু দুটা গান সংগীত ছোৱালী এজনী গাইছে আমাৰ তেখেত দিব্যাংগন সৰুৰ পৰা শাৰীৰিকভাৱে চকুৱে নেদেখে আৰু তেখেত তাইক এটা গীত দিছোঁ এইখিনিতে ৰিলিজ হ'ব নামটো তাঁতৰ হাল খুব ধুনীয়া কণ্ঠ মানে আমি প্ৰথম যেতিয়া শুনিছিলোঁ মানে একদম ভিতালী দাসৰ নিচিনা লাগিছিলে কণ্ঠটো ইমান সম্পূৰ্ণ ভিতালী দাসৰ নিচিনা লাগিছিলে মাত্ৰ ভিতালী বা আমাৰ মাজত নাই তথাপিতো সিমানে আৰু প্ৰিয় দৰ্শকবৃন্দ আমি কিমানটি গান ময়ূৰে কৰিলে কাৰ কাৰ লগত কাম কৰিছে অলপ মানে গীতৰ কলিও শুনিলোঁ তো মই যিবিলাক গীত ময়ূৰাই ইতিমধ্যেই ৰিলিজ কৰিছে গাই পিনে মানে ৰাইজৰ কাৰণে মুকলি কৰি দিছে সেইবিলাক গীতৰ লিংকবিলাক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে শুনিব পাৰিব কিয়নো অলপমান যিহেতু কপিৰাইট ক্লেইমৰ কথা আহে সেইবাবে মই গীতবিলাক মোৰ ভিডিঅ'ত বজাই দিব নোৱাৰোঁ হ'লেও চেষ্টা কৰিছোঁ অলপমান অলপমান বজাই দিবলৈ তথাপি যিবিলাক গীত গীতৰ কথা কৈছে ময়ূৰাই সেইবিলাক গীতৰ লিংকবিলাক মই তলত ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে শুনিব পাৰিব লগতে কেনেকুৱা পাইছে আপোনালোকে কমেণ্টত জনাব লাইক কৰিব আৰু আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ চ' ময়ূৰা আপুনি মানে ভৱিষ্যত কেনেধৰণে মানে পৰিকল্পনা ৰাখিছে কি কি কৰি কাম কৰিম বুলি ভাবিছে অলপমান দৰ্শকবৃন্দৰ কাৰণে জনাই দিয়ক ভৱিষ্যত পৰিকল্পনা বুলি ক'বলে বহুত কথা চিন্তা কৰি থৈছোঁ ভাবি থৈছোঁ মনত ভাল ভাল কাম কৰি যাওঁ বুলি ভাবিছোঁ আৰু গানৰ ক্ষেত্ৰত হওক অভিনয়ৰ ক্ষেত্ৰত হওক তাৰ আমি এতিয়া অহা কাইলৈৰ পৰা এখন শ্বুটিং হ'ব শ্বৰ্ট ফিল্ম শ্বৰ্ট ফিল্ম আমি আগতেও দুখন কৰিছোঁ আকৌ এতিয়া এখন কৰিবলৈ লৈছোঁ আগবাঢ়িছোঁ আমাৰ শ্ৰদ্ধাৰ মদন নেওগ ছাৰৰ পৰিচালনা প্ৰযোজনা আৰু কাহিনীৰে আগৰখন মৰ্নিং গোটা আছিলে এতিয়া নেক্সটখন দিন ডকাইত এখন কৰিব লৈছোঁ এতিয়া আৰু অনাগত দিনত ভাল ভাল কাম কৰি যাম বুলি আশা কৰিছোঁ আৰু যদি ভগৱানৰ সুদৃষ্টি ৰাখে আপোনালোকৰ আশীৰ্বাদবোৰ যদি থাকে নিশ্চয় আমি ভাল ভাল কাম কৰি যাম বুলি আশাবাদী আশীৰ্বাদ কৰিব আপোনালোকে ভাল ভাল গান গাবলৈ ভাল ভাল গান লিখিবলৈ আশীৰ্বাদ কৰিব ইয়াকে কৈ আজি এই অনুষ্ঠানটো সামৰণি মাৰিছোঁ ইমানকে কৈছোঁ আৰু ধন্যবাদ আৰু লগতে ভাইটি ঋতুপণলৈও বহুত বহুত ধন্যবাদ জনাইছোঁ হঠাতে আহি আমাৰ ঘৰ ওলালহি তুমি তাৰ বাবে অশেষ ধন্যবাদ থেংক ইউ জয় আহোম ময়ূৰা যোৱাবাৰ আপুনি মানে যোৱা বছৰ আইটি গীত কৰিছিলে টঙালী বুলি আৰু সেই গীতটি বহু ভাল হৈছে ময়ো শুনিছোঁ আৰু বহুখিনি ৰাইজে আকোৱালি লৈছে মানুহে ভাল পাইছে চ' সেই গীতটিকে অলপমান গুণগুণাই দিয়ক যোৱা বছৰ এটি গীত কৰিছিলোঁ বিহু গীত সংগীত কৰিছিলোঁ আমাৰ পৰকজ্যোতি দিহিঙীয়া নামৰ আৰু তাৰপৰা মিক্স এণ্ড মাষ্টাৰিং লক্ষ্যজিৎ বৰুৱা সকলোৱে চিনি পায় ভাল ভাল গান গাইছে ভাল ভাল কাম কৰিছে সেই গীতটোকে অলপ গাইছোঁ দুচকুৰ কাজলে বুলিয়া কৰিলি পগলা পগলা কৰি মোক মাৰিলি মন তলা পগলা দেখি জান তোক কেঁচাকৈ প্ৰেমৰ শিকলিৰে মেৰাই ললি মোক মন তলা পগলা দেখি জান তোক কেঁচাকৈ প্ৰেমৰ শিকলিৰে মেৰাই ললি মোক থেংক ইউ
সো ভিডিওটো শেষলৈকে চোৱাৰ বাবে দৰ্শকবৃন্দক মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেধৰণৰ ভিডিঅ'বিলাক চাই থাকিবলৈ হ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কৰিব, কমেণ্ট কৰিব, লগতে মানে কমেণ্টত কেনেকুৱা পাইছে, ভিডিঅ'বিলাক কেনেকুৱা লাগিছে সকলোবিলাক জনাব, তেতিয়াহে ভিডিঅ'বিলাক বনাবলৈ অলপমান সাহস পোৱা যায়। চ' নতুন এটা ভিডিঅ'লৈ অপেক্ষা কৰি থাকক, তেতিয়ালৈকে ধন্যবাদ, জয় অসম।